নমস্কাৰ। আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই অশোক কুমাৰ দাস। নাগৰিকত্ব সংশোধনী আইন গৃহীত হোৱাৰ পাছত গুৱাহাটী, ডিব্ৰুগড় আৰু অন্যান্য ঠাইত সৃষ্টি হোৱা পৰিস্থিতি ক্ৰমাৎ উন্নত হৈছে। যোৱা 48 ঘণ্টাত ৰাজ্যখনৰ কোনো ঠাইৰ পৰা অপ্ৰীতিকৰ ঘটনা সংঘটিত হোৱাৰ বাতৰি পোৱা হোৱা নাই। পৰিস্থিতি উন্নত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মহানগৰীত আজি পুৱা 9 বজাৰ পৰা সন্ধিয়া 6 বজালৈ প্ৰশাসনে সান্ধ্যায়ন শিথিল কৰি দিছে। একেদৰে ডিব্ৰুগড় চহৰ, নাহৰকটি আৰু টেঙাখাট অঞ্চলতো আজি পুৱা 7 বজাৰ পৰা বিয়লি 4 বজালৈ সান্ধ্যায়ন শিথিল কৰা হৈছে। আজি সান্ধ্য আইন শিথিল কৰাৰ বাবে মহানগৰীৰ বজাৰ সমাৰসমূহত গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হৈছে। মহানগৰীৰ পথসমূহতো আজি ব্যক্তিগত আৰু ৰাজহুৱা যান বাহনৰ চলাচল অধিক দেখা গৈছে। একেদৰে উত্তৰ পূব সীমান্ত ৰেলৱে প্ৰকাশ কৰা অনুসৰি যোৱা 11 ডিচেম্বৰৰ পৰা বন্ধ হৈ থকা মেইল আৰু এক্সপ্ৰেছ সেৱা ৰেলগাড়ীসমূহৰ চলাচল আজিৰে পৰা আৰম্ভ কৰা হৈছে। অৱশ্যে স্থানীয় যাত্ৰীবাহী ৰেলগাড়ীসমূহৰ চলাচল আজিও বন্ধ ৰখা হৈছে। বিমান কোড প্ৰাধিকৰণৰ উত্তৰ পূব আঞ্চলিক কাৰ্যবাহী সঞ্চালক সঞ্জীৱ জিন্দালে আমাৰ সংবাদদাতাক জনোৱা অনুসৰি যোৱা 2 দিন ধৰি ডিব্ৰুগড় চহৰৰ পৰা বিমানৰ চলাচল বন্ধ হৈ আছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি এটা ভিডিঅ'যোগে কয় যে নাগৰিকত্ব সংশোধিত আইনে ৰাজ্যখনৰ সৰ্বসাধাৰণ লোকৰ অধিকাৰ কোনো কাৰণতে খৰ্ব নকৰে। তেওঁ কয় যে আইনখন সম্পৰ্কত একাংশ লোকে অপপ্ৰচাৰ চলাই আছে। চৰকাৰে ৰাইজৰ স্বাৰ্থ খৰ্ব হোৱা কোনো কামেই নকৰে বুলি মুখ্যমন্ত্ৰীয়ে আজি পুনৰ দোহাৰে। বৰ্তমান নাগৰিকত্ব সংশোধনী আইন 2019ক লৈ যি প্ৰতিবাদী কাৰ্যসূচী চলি আছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত যিসকলে শান্তিপূৰ্ণভাৱে অংশগ্ৰহণ কৰিছে তেখেতসকলৰ প্ৰতি আমাৰ ক'বলগীয়া নাই। কিন্তু এই আন্দোলনৰ কাৰ্যসূচীৰ মাজত একাংশ লোকে বিভিন্ন ভুল তথ্যৰে মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিবৰ বাবে নানা ধৰণৰ অপপ্ৰচাৰ চলাইছে, দিনে নিশাই চলাইছে। কোনোবাই 1.5 কোটি, কোনোবাই 2 কোটি, কোনোবাই 2.5 কোটি, কোনোবাই 20 লাখ, এনেধৰণৰ ভুল তথ্যৰে মানুহৰ মাজত আতংক সৃষ্টি কৰিছে। মানুহৰ মাজত এনেকুৱা ধৰণৰ ভুল ধাৰণা এটা দিয়া হৈছে যে এইসকল বাংলাদেশৰ পৰা অহা বিদেশী অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ অস্তিত্ব সম্পূৰ্ণৰূপে নিশ্চিহ্ন কৰি তুলিব। কিন্তু মই অধিক আপোনালোকক বিশ্বাসেৰে জনাব বিচাৰোঁ যে আমাৰ মাজতে দশক দশক ধৰি বসবাস কৰি থকা যিসকল ব্যক্তি আছে সেইসকলে 2014 চনৰ 31 ডিচেম্বৰ সময়সীমাৰ মতে ধাৰ্য কৰা নাগৰিকত্ব সংশোধনী আইনৰ মতে নাগৰিকত্বৰ বাবে আবেদন কৰাৰ সুযোগ লাভ কৰিব। এই কথা নিশ্চিত তেখেতসকলৰ সংখ্যা নিচেই নগণ্য হ'ব। যিটো ধাৰণা দিয়া হৈছে এই ধাৰণাটো সম্পূৰ্ণৰূপে ভুল ধাৰণা দিয়া হৈছে। গতিকে এই ভুল ধাৰণাত আপোনালোকে পতিয়ন নাযাব। আমি চৰকাৰ চলাইছোঁ, আমাৰ হাতত তথ্য আছে, সময়ত এই সকলোবিলাক কথা আপোনালোকে সুস্পষ্টভাৱে জানিবলৈ সক্ষম হ'ব, কাৰণ যেতিয়া আবেদন কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব। নাগৰিকত্ব সংশোধিত আইন গৃহীত হোৱাৰ পাছত ৰাজ্যখনত উদ্ভৱ হোৱা পৰিস্থিতি পৰ্যালোচনাৰ বাবে যোৱা নিশা গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ অতিথিশালত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সভাপতিত্বত বিজেপিৰ বিধায়কসকলৰ এখন বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত এটা চৰকাৰী দল অসমৰ শেহতীয়া পৰিস্থিতি সম্পৰ্কত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক অৱগত কৰোৱাৰ উদ্দেশ্যে শীঘ্ৰে নতুন দিল্লীলৈ ৰাওনা হ'ব বুলি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সাংবাদিকক জানিবলৈ দিয়ে। বিশিষ্ট গায়ক জুবিন গাৰ্গৰ নেতৃত্বত অসমৰ শিল্পী সমাজে আজি গুৱাহাটীত গীত মাতেৰে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। গুৱাহাটীৰ চানমাৰিত থকা অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত আয়োজিত এই কাৰ্যসূচীত অসমৰ শিল্পী সাহিত্যিকৰ উপৰিও বিভিন্ন শ্ৰেণীৰ লোকে অংশগ্ৰহণ কৰে। কাৰ্যসূচীত জুবিন গাৰ্গৰ উপৰিও সূৰ্যদাস, বিপিন চাওদং, জে পি দাস, মনীষা হাজৰিকা, ভূপেন হাজৰিকাকে ধৰি কেইবাগৰাকীও শিল্পীয়ে দেশপ্ৰেমমূলক গীত পৰিৱেশন কৰে। সদু অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, সভাপতি দীপাংকনাথ আৰু সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈকে ধৰি কেইবাগৰাকীও ছাত্ৰ নেতাই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। আজিৰে পৰা স্বয়ংক্ৰিয় পদ্ধতিৰে যান বাহনৰ টোল সংগ্ৰহ প্ৰক্ৰিয়া বলবৎ হৈছে। সকলো যান বাহনৰ বাবে এই প্ৰক্ৰিয়া বাধ্যতামূলক কৰা হৈছে। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে জনোৱা মতে অতি সুকলমে এই পদ্ধতি আৰম্ভ হৈছে। ফাষ্টেজেছ পদ্ধতিৰ জৰিয়তে ৰাষ্ট্ৰীয় ইলেক্ট্ৰনিক টোল সংগ্ৰহ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই পদ্ধতিয়ে ইন্ধন আৰু সময় বচোৱাৰ লগতে প্ৰদূষণ ৰোধৰ ক্ষেত্ৰতো গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি কোৱা হৈছে।
রাষ্ট্রে আজি লৌহ মানব সর্দার বল্লভভাই পেটেলর মৃত্যুবার্ষিকীত নেতাগুলো গভীর শ্রদ্ধা জ্ঞাপন করে। সর্দার পেটেলল শ্রদ্ধা নিবেদন করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে কয় যে রাষ্ট্রের প্রতি আগবহা সেবার দেশবাসী সদায় স্মরণ করব। উল্লেখযোগ্য যে 1950 চনের 15 ডিসেম্বরত সর্দার বল্লভভাই পেটেলর মৃত্যু হয়েছিল। কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে নেতাগুল শ্রদ্ধা নিবেদন করে কয় যে পেটেল এগারী সচাক ভারতরত্ন আছিল আর স্বাধীনতা সংগ্রামত সক্রিয় অংশগ্রহণ করার দেশের অখণ্ডতার ক্ষেত্রতো উল্লেখনীয় ভূমিকা গ্রহণ করেছিল। কেন্দ্রীয় তথ্য আর অনাতাৰ মন্ত্রী প্রকাশ জাভড়েকরেও সর্দার বল্লভভাই পেটেলল শ্রদ্ধাঞ্জলি জ্ঞাপন করে। শেহতীয়া পরিস্থিতির পরিপ্রেক্ষিত আর মেঘালয় যৌথ CSIR USG রাষ্ট্রীয় অর্হতা চমুকই নেটর পরীক্ষা স্থগিত রখা হয়েছে। ন্যাশনাল টেস্টিং এজেন্সি অনুষ্ঠিত করা এই নেট পরীক্ষা দেশের বাকি কেখন রাজ্যত ইতিমধ্যে ঘোষণা করা কার্যসূচী অনুসরি অনুষ্ঠিত হব। আর মেঘালয়ের বাবে পরীক্ষার নতুন তারিখ শীঘ্রই ঘোষণা করা হব বলে এজেন্সিটে সদরি করেছে। আজি চেন্নাইত ভারত আর ওয়েস্ট ইন্ডিজের মাজত এদিনের আন্তর্জাতিক ক্রিকেট শৃঙ্খলার প্রথম খেল অনুষ্ঠিত হয়েছে। খেলখনত ভারতে প্রথমে ব্যাটিং করবলে বাতরি লিখার পরলকে 32 ওভারত 3টা উইকেট হেরুয়া 158 রান সংগ্রহ করেছে। ভারতের হয়ে রোহিত শর্মায় 37, KR রাহুলে 6 আর অধিনায়ক বিরাট কোহলিয়ে 4 রান করবলে সক্ষম হয়েছে। বর্তমান শ্রেয়াস আয়ারে 51 আর ঋষভ পন্টে 48 রান করে ব্যাটিং করে আছে। ভারতের বোলার ভুবনেশ্বর কুমার আহত হওয়ার বাবে তেওঁৰ ঠাইত মুম্বাইর পেসার শার্দুল ঠাকুরক অন্তর্ভুক্ত করা হয়েছে। ভারত ভুটান আন্তঃরাষ্ট্রীয় সীমান্তবর্তী অতি দুর্গম অঞ্চলের যুবক যুবতী সকলের উৎকর্ষ সাধনের উদ্দেশ্যে সশস্ত্র সীমাবল চমুকই SSBর মঙ্গলদৈ স্থিত 37 নম্বর বেটেলিয়নে অঞ্চলটির 25 গৰাকী যুবতীর শৈক্ষিক ভ্রমণের ব্যবস্থা করেছে। এই ভ্রমণত দেশের রাজধানী শহর দিল্লি, আগ্রা, মথুরা, বৃন্দাবন আর গুয়াহাটির বিভিন্ন ঐতিহাসিক স্থান অন্তর্ভুক্ত করা হয়েছে। 10 দিনিয়া এই ভ্রমণ কার্যসূচী শনিবারে মঙ্গলদৈর বেটেলিয়নটির উপমহাপরিদর্শক সানসি কেইসিংয়ে পতাকা জোকারি শুভারম্ভ করে। কার্যসূচী শুভারম্ভ করে কেইসিংয়ে যুবতীর দলটোয়ে দেশের ইতিহাস সভ্যতা আর সংস্কৃতির চাক্ষুষ অভিজ্ঞতা লাভ করব বলে আশা প্রকাশ করে। আবেলির বাতরি ইমানেই, পরবর্তী বাতরি সন্ধ্যা 6:30 বজাত প্রচার করা হব। নমস্কার।